নমস্কাৰ, আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল বিজেডি। মোৰ ইউটিউব চেনেল বিজেডিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আজিৰ মোৰ এই ভিডিঅ'টো আপোনালোকে সকলোৱে আঁকোৱালি ল'ব। আজি মোৰ ভিডিঅ'টো বাছি লৈছোঁ অসম টেট 2019ৰ শিশুৰ বিকাশ আৰু শৈক্ষিক শৈলীৰ বিষয়ে। তেন্তে আহক মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম প্ৰশ্নটো হৈছে, এজন শিক্ষকে তেওঁৰ জ্ঞান সাম্প্ৰতিক কৰি ৰাখিবলৈ হ'লে তেওঁ শৈক্ষিক আলোচনা চক্ৰত সক্ৰিয়ভাৱে অংক লোৱা উচিত, শেহতীয়া সাহিত্য সম্ভাৰ পঢ়া উচিত, দৈনিক বাতৰি কাকত নিয়মীয়াকৈ পঢ়া উচিত, ওপৰৰ আটাইকেইটা কাম কৰা উচিত। শুদ্ধোত্তৰটো হৈছে ঘ, ওপৰৰ আটাইকেইটা কাম কৰা উচিত। দ্বিতীয় প্ৰশ্নটো হৈছে, এজন ছাত্ৰক শাস্তি দিয়াৰ পাছত আপুনি গম পালে যে ছাত্ৰজন নিৰ্দোষী আছিল, তেনে অৱস্থাত আপুনি কি কৰিব? তেওঁক দোষিত বুলি ক'ব, অকলশৰীয়া অৱস্থাত তেওঁৰ সন্মুখত আপুনি নিজৰ দোষ স্বীকাৰ কৰিব, অনুশোচনা কৰিব, একো নকৰে? শুদ্ধোত্তৰটো হৈছে ক, তেওঁক দোষিত বুলি ক'ব। প্ৰশ্ন তিনি, শ্ৰেণীকোঠাৰ পৰিৱেশ তেতিয়াহে শান্ত হৈ থাকে যেতিয়া শিক্ষাৰ্থীসকল মনোযোগী আৰু সহযোগী হয়। শিক্ষাৰ্থীয়ে শিক্ষকলৈ ভয় কৰে, শিক্ষাৰ্থী আৰু শিক্ষকৰ মাজত সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক বিৰাজ কৰে, কঠোৰ অনুশাসন থাকে। শুদ্ধোত্তৰটো হৈছে গ, শিক্ষাৰ্থী আৰু শিক্ষকৰ মাজত সৌহাৰ্দ্যপূৰ্ণ সম্পৰ্ক বিৰাজ কৰে। প্ৰশ্ন চাৰি, যদি কোনোবা অভিভাৱকে আহি কোনো ছাত্ৰক তেওঁ পাবলগীয়া নম্বৰতকৈ সৰহ নম্বৰ দিবলৈ আপোনাক অনুৰোধ কৰে, তেতিয়া তেওঁক গালি পাৰিব, তিৰস্কাৰ কৰিব আৰু ওলাই যাবলৈ ক'ব, খং উঠিব আৰু তেওঁৰ লগত একো কথা নাপাতিব, নম্ৰভাৱে কথা পাতিব আৰু বুজাই দিব যে সেইটো কৰা সম্ভৱ নহয়, তেওঁক অৱজ্ঞা কৰিব। শুদ্ধোত্তৰটো হৈছে গ, নম্ৰভাৱে কথা পাতিব আৰু বুজাই দিব যে সেইটো কৰা সম্ভৱ নহয়। প্ৰশ্ন পাঁচ, যদি আপোনাক বিদ্যালয়ৰ আটাইতকৈ দুৰ্বল শাখাটোৰ ক্লাছ ল'বলৈ দিয়া হয় তেতিয়া আপুনি কেনে অনুভৱ কৰিব? কঠোৰ পৰিশ্ৰমেৰে পঢ়া শুনা কৰাটো শিক্ষাৰ্থীৰ কৰ্তব্য, এইটো মোৰ দুৰ্ভাগ্যতা, পাঠদান কৰাটো মোৰ কৰ্তব্য, মই পঢ়ুৱাম, এনে এটা প্ৰত্যাহ্বান পাই আনন্দিত হ'ব আৰু ইয়াক গ্ৰহণ কৰিব। শুদ্ধোত্তৰটো হৈছে ঘ, এনে এটা প্ৰত্যাহ্বান পাই আনন্দিত হ'ব আৰু ইয়াক গ্ৰহণ কৰিব। প্ৰশ্ন ছয়, শিক্ষক ছাত্ৰৰ সম্পৰ্ক কেনে হোৱা উচিত? শিশুক তেওঁলোকৰ মনোভাৱ প্ৰকাশৰ সুবিধা দিয়া, শিশুৰ সফলতা আৰু বিফলতাত সমভাৱে অংশগ্ৰহণ, শিশুৰ প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰা, ওপৰৰ আটাইকেইটা। শুদ্ধোত্তৰটো হৈছে ঘ, অৰ্থাৎ ওপৰৰ আটাইকেইটা হোৱা উচিত। প্ৰশ্ন সাত, অসাধাৰণ শিশু বুলি কোনবোৰ শিশুক বুজোৱা হয়? অত্যধিক প্ৰতিভাশালী শিশু, সৃজনশীল শিশু, শিক্ষা গ্ৰহণত অনগ্ৰসৰ শিশু, শাৰীৰিকভাৱে প্ৰতিবন্ধী শিশু। শুদ্ধোত্তৰটো হৈছে ক, অত্যধিক প্ৰতিভাশালী শিশু। প্ৰশ্ন আঠ, এটা শ্ৰেণীকোঠাত শিক্ষকৰ বাবে আৱশ্যকীয় সম্পদ কি? ব্লেকবোৰ্ড, চকী মেজ, লাঠি, টেলিভিজন। শুদ্ধোত্তৰটো হৈছে ক, ব্লেকবোৰ্ড।
প্ৰশ্ন ন এজন শিক্ষক হ'বলৈ হ'লে ব্যক্তিজনৰ বিষয় সম্বন্ধে সম্পূৰ্ণ জ্ঞান থাকিব লাগিব, নেতৃত্ব দিব পৰা গুণ থাকিব লাগিব, অনুশীলন মানি চলিব লাগে। ওপৰৰ আটাইকেইটা শুদ্ধ উত্তৰটো হৈছে ঘ, ওপৰৰ আটাইকেইটা। প্ৰশ্ন দ, শিক্ষাৰ অধিকাৰ আইন অনুসৰি শিক্ষকক শিক্ষাদানৰ বাহিৰে কেনেধৰণৰ কামত লগাব পাৰি? বিদ্যালয়ৰ কাৰ্যালয়ৰ কামত, কেৱল দুৰ্যোগ গণনা আৰু নিৰ্বাচনৰ কামত, যিকোনো কামত, শিক্ষাদানৰ বাহিৰে কোনো কামতে নিয়োগ কৰিব নোৱাৰি। শুদ্ধ উত্তৰটো হৈছে খ, কেৱল দুৰ্যোগ গণনা আৰু নিৰ্বাচনৰ কামত।